हेलो फ्रेंड्स, वेलकम टू माय कुकिंग चैनल प्रज्ञा कुकिंग टिप्स एंड आई एम प्रीति भराली। आज मैं अपनालोक नॉर्मल माने एनी नॉर्मली एबलक इलिश मासो तो करिब पारि, किंतु मैं नॉर्मल एटा रो फिश लई पेलाय मैं एटा बेक डिश अपनालोक देखाम केनेके अपनालोके बेक करि माइक्रोवेवत खाव पारिब। तो यार कारणे मैं एनेकुआ धरणर मास लई इमान अलप डांगर डांगर पिसत राखिलु आरो इयात मैं हालधि दी राखिछो आरो एनेकुआके तीनी सारिटा केसा जलकिया स्लिप करी अलरेडी इयाते मैं मिक्स करी राखिछो। एतिया एखिनी मेन बस्तु लागिबो हालधि फिश आरो आपुनार जलकिया एनेके स्लिप करा आरो इयात मैं खोरियो माने मास्टर्ड सीड आरो पपी सीड्स तार माने ए पपी सीड आरो खोरियोटु मैं आगते पानी दी भिजाय ग्राइंडारत एनेके मिक्स करिलो आरो इयार लगत मैं सल्ट সানি থৈ দিছোঁ। মোৰ মানে যিটো মোৰ আন্দাজ হয় আমি যিমানখিনি নিমখ খাওঁ সেইমতে মিলাই থৈ দিছোঁ। এইটো হ'ল, মই আকৌ ৰিপিট কৰিছোঁ, মাষ্টাৰ্ড চিড আৰু পপি চিডছৰ এটা পেষ্ট হয় য'ত কেঁচা জলকীয়াও আছে আৰু ইয়াতে চল্ট মই অলৰেডি এড কৰি থৈছোঁ মোৰ নিজৰ টেষ্ট হিচাপে। আপোনালোকৰ নিজৰ টেষ্ট হিচাপে চল্ট এড কৰি ল'ব। এতিয়া এই ফিছ য'ত মই হালধি আৰু কেঁচা জলকীয়া স্লিটছবোৰ দি ৰাখিছোঁ, এইটো ভাজা নাই কিন্তু ফিছবোৰ, তো তাত মই এইখিনি বস্তু এড কৰি দিলোঁ। এড কৰি মই এইখিনি ভালদৰে ইয়াক মাছাজ দিলোঁ। তাৰপিছত মই অলপমান ইয়াত বৰ্তমান কেঁচা মিঠাতেল অলপ এড কৰিছোঁ, মানে ধৰি লওক 1 টি স্পুন মান মই এড কৰিলোঁ। এতিয়া মই আকৌ এইখিনি মিক্স কৰি দিলোঁ একেলগে। খুব ভালদৰে এনেকৈ মাছৰ ভিতৰত মছলাখিনি সোমাই যোৱালৈকে কৰিব লাগিব। এইখিনি কৰাৰ পিছত মই এনেকুৱা ধৰণে এটা অইল ৰেডি কৰিলোঁ যোনটো মাষ্টাৰ্ড অইল দি কৰা যায়। আৰু তাত মই কালি জিৰা, আপোনালোকে চিনি পাই চাগে কালি জিৰা, তো কালি জিৰা আৰু মাষ্টাৰ্ড অইল ইয়াত মই 4 টেবল স্পুন হ'ব নিয়েৰ এবাউট, সেইটো মই কালি জিৰা দি পেলাই মানে ফুৰণ দি ল'লোঁ। কালি জিৰা আৰু মিঠাতেলখিনি ঠাণ্ডা হোৱাত মই এতিয়া ইয়াত আকৌ এই মাছখিনিত এড কৰিম 50% এতিয়া এড কৰিম। তাৰপিছত এইধৰণে ধুনীয়াকৈ এটা মাছাজ দিব ফিছকেইটাক। তাৰপিছত মই এটা বেকিং ডিছ অলৰেডি ৰেডি কৰি ৰাখিছোঁ। সেই বেকিং ডিছটোত এই মোৰ মাছকেইটা এইধৰণে বহাই দিম। যাৰ যেনেকুৱা বেকিং ডিছ আছে, এইটো মোৰ গ্লাছৰ মই ইউজ কৰিছোঁ, আপোনালোকে নন ষ্টিক থাকিলেও কৰিব পাৰে বা টিনৰ, যাৰ যেনেকুৱা সুবিধা। আৰু এইটো আপুনি OTGটো বেক কৰিব পাৰে আৰু পানী দি পেলাইও বেক কৰিব পাৰে। চচপেন এটাত পানী দি এটা সৰু টিফিন বক্সত এই ছেইম বস্তুখিনি কৰি টিফিন বক্সটো ঢাকনা দি সেই পানীত ষ্টিম কৰি দিব পাৰে যদি কাৰোবাৰ মাইক্ৰ'ৱেভ বা OTG নাথাকে। তো এইধৰণে মই মাছখিনি প্লেচ কৰিলোঁ। ইয়াৰ পিছত এই কালি জিৰা ফুৰণ দিয়া যিখিনি তেল আছিল এতিয়া সেইখিনি আকৌ ইয়াৰ ওপৰত দি দিলোঁ। তাৰমানে মাষ্টাৰ্ড অইল এইটোত অলপ বেছিকৈ লাগিব, তো এইখিনি বস্তু আকৌ দি দিলোঁ ইয়াতে। এয়া চব দি দিলোঁ। মাষ্টাৰ্ড অইলখিনি দিয়াৰ পিছত মই এতিয়া এনেকৈ গোটাকৈ 3টামান কেঁচা জলকীয়া দি দিলোঁ, কাৰণ ইয়াৰে এৰোমাটো মাছত আহি গ'লে আৰু বেছি টেষ্টি হ'ব। মই স্লিটছ কৰাটো দিছোঁৱেই কেঁচা জলকীয়া, আৰু মানে মোৰ পেষ্টটোতো কেঁচা জলকীয়া অলৰেডি আছিল 2-3টা, যাৰ যিমান জ্বলা খাব ইচ্ছা তাৰ ওপৰঞ্চিও মই 3টা এনেকৈ দি দিলোঁ, দেখিবও ধুনীয়া হয়। এতিয়া মই এইটো মাইক্ৰ'ৱেভত বেক কৰিম, মই কেনেকৈ কৰিম মই দেখুৱাই আছোঁ। এয়া মই মাইক্ৰ'ৱেভ ৰেডি কৰি ৰাখিছিলোঁ। মোৰ এতিয়া এই ডিছটো ইয়াত ভৰাই দিলোঁ। দি পেলাই মই মাইক্ৰ'ৱেভ মোডটো ছিলেক্ট কৰিলোঁ, 600 টেম্পাৰেচাৰত লৈ গ'লোঁ আৰু মই 15 মিনিটছ ইয়াক বেক কৰিবৰ কাৰণে দি দিম, ষ্টাৰ্ট বাটন দি দিলোঁ। আৰু আফটাৰ 15 মিনিটছ কি ৰিজাল্ট ওলাই মই দেখুৱাই আছোঁ। এয়া চাওক, মই মাইক্ৰ'ৱেভৰ পৰা উলিয়ালোঁ। এই মোৰ ফিছটো টোটেল ধুনীয়াকৈ
बेक्ड हो गल स्टीम्ड हो गल आपनालोकर जदि माइक्रोवेव नायो तेतिया होले एटा स्टीलर बासनत माने टिफिन बक्सत एखिनि बस्तुखिनि भराय एटा डांगर ससपेनत पानी दि तार माजत टिफिन बक्सटु भराय डांगर ढाकना एखन दि ढाकि दिले मिनिमाम आधा घंटा बयल करि दिले हे फिशखिनि सेम एनेका धरनर स्टीम्ड बा बेक्ड होय उलाय जाबो। तो घर आपनलोके प्लीज एटु रेसिपी ट्राई करिबो जिकुनु मासेरे करिबो पारे इलिस मासेरे करिले बेसि धुनिया हबो। तो मोर भापा फिश इज रेडी आरु मोर चैनल तो लाइक करिबो शेयर करिबो सब्सक्राइब करिबो होप यू लाइक दिस रेसिपी आरु मोर कमेंट तो दिबो प्लीज मैं किबा जदि भूल होय हेखिनि मैं ठीक करिबो चेष्टा करिम। तो थैंक यू वन्स अगेन।